এটা ডাঙৰ খবৰ আমি আপোনালোকৰ বাবে লৈ আহাৰ চেষ্টা কৰিছো 31 ডিসেম্বৰ আৰু 1 জানুৱাৰীৰ বাবে অসম আৰক্ষী তৰফৰ পৰা 18 টা কৈ নতুন নিয়ম দিয়া হৈছে বিশেষকৈ মহানগৰ আৰক্ষী এই নিয়ম সমূহ ঘোষণা কৰিছে আমি গ্ৰাফিক্সৰ সহায়ত আপোনালোকৰ বাবে লৈ আহাৰ চেষ্টা কৰিম যে নিয়ম সমূহত কি কি আছে প্ৰথমটো গ্ৰাফিক্স 31 ডিসেম্বৰৰ নিশা আৰু 1 জানুৱাৰীৰ বাবে অসম আৰক্ষীয়ে 18 টা কৈ নিয়ম দিছে এই নিয়ম সমূহত কেবাটাও কথা প্ৰকাশ কৰা হৈছে প্ৰথমটো নিয়ম হুড়াপান কৰি আপুনি বাহন চলাব নোৱাৰিব ড্ৰিংক এণ্ড ড্ৰাইভৰ ওপৰত কঠোৰ নিষেধাজ্ঞা আৰোপ কৰা হৈছে প্ৰথমটো নিয়ম 31 ডিসেম্বৰ হওক 1 জানুৱাৰী হওক আৰক্ষী কঠোৰ হ'ব স্পীড লিমিট আপুনি ভংগ কৰিব নোৱাৰিব স্পীড লিমিট মানি চলাৰ বাবে আৰক্ষীৰ তৰফৰ পৰা আহ্বান কৰা হৈছে কোনোবাই যদি স্পীড লিমিট ভংগ কৰে ব্যৱস্থা লোৱা হ'ব বাহন চলোৱাৰ সময়ত ড্ৰাইভিং লাইচেন্স লগত ৰাখিব আপুনি ড্ৰাইভিং লাইচেন্স আপোনাৰ লগত ৰাখিব লাগিব যেতিয়া আপুনি ড্ৰাইভ কৰিব তেতিয়া লাইচেন্স ৰখাটো বাধ্যতামূলক গাড়ী চলোৱাৰ সময়ত ছিট বেল্ট অপৰিহাৰ্য আগত বহি যোৱাজনেও বা পিছত বহি থকাসকলেও ছিট বেল্ট পৰিধান কৰিব লাগিব দুচকীয়া আৰু চাৰিচকীয়া চলোৱাৰ সময়ত মোবাইল ফোন ব্যৱহাৰ কৰিব নোৱাৰিব মোবাইল ফোন ব্যৱহাৰ কৰি যদি আপুনি বাহন চলায় আপোনাৰ ওপৰত আৰক্ষীয়ে কঠোৰ ব্যৱস্থা ল'ব মূল পথত যাত্ৰা কৰোঁতে দ্ৰুত গতি পৰিহাৰ কৰক মেইন ৰোডত স্পীড লিমিট কমাব দিছে গতি কমাব দিছে আৰু কি কৈছে নিৰ্ধাৰিত স্থানতহে বাহনসমূহ ৰাখিব বিশেষকৈ গুৱাহাটীৰ ক্ষেত্ৰত এই নিয়ম দিয়া হৈছে যে নিৰ্ধাৰিত স্থানত আপুনি পাৰ্ক কৰক গাড়ী চলাওঁতে পথ নিৰ্দেশনা বা লেনৰ নিৰ্দেশনা মানি চলক কোনটো লেনত যাব ক'ত যাব সকলো নিয়ম মানি চলাৰ আহ্বান কৰা হৈছে নতুন বছৰত পাৰ্টি অনুষ্ঠিত কৰা হোটেল ৰেষ্টুৰেণ্টত চি চি টিভি বাধ্যতামূলক গুৱাহাটীত যথেষ্ট জনসমাগম হয় ক্ৰাউড যথেষ্ট হয় চি চি টিভি লগোৱাৰ বাবে কোৱা হৈছে সমান্তৰালভাৱে এইসমূহ হোটেল ৰেষ্টুৰেণ্ট ক্লাবত ভলেণ্টিয়াৰ প্ৰয়োজনীয় ভলেণ্টিয়াৰৰ ব্যৱস্থা কৰাৰ কথা উল্লেখ কৰা হৈছে হোটেল ৰেষ্টুৰেণ্ট ক্লাবে পৰ্যাপ্ত পাৰ্কিঙৰ ব্যৱস্থা কৰিব লাগিব য'ত এনেকুৱা ইভেণ্ট হ'ব তেওঁলোকে পাৰ্কিঙৰ ব্যৱস্থা কৰি দিব লাগিব নতুন বছৰৰ পাৰ্টিৰ নামত হুলস্থুলীয়া পৰিৱেশৰ সৃষ্টি কৰিব নোৱাৰিব পাৰ্টি কৰক পাৰ্টি কৰাত আপত্তি নাই বুলি কৈছে কিন্তু হুলস্থুলীয়া পৰিৱেশ কৰিলে আৰক্ষীয়ে ব্যৱস্থা ল'ব সকলোকে ট্ৰেফিক নিয়ম মানি চলাৰ আহ্বান কৰা হৈছে যান বাহনৰ যি নীতি নিয়ম আছে সকলো মানি চলাৰ আহ্বান কৰিছে মহানগৰ আৰক্ষীয়ে দুচকীয়া বাহন চলাওঁতে হেলমেট পৰিধান কৰাটো বাধ্যতামূলক চালকগৰাকীয়েও পৰিধান কৰিব লাগিব আৰু দুচকীয়া বাহনত পিছত উঠি যোৱাজনেও হেলমেট পৰিধান কৰিব লাগিব 31 ডিচেম্বৰৰ নিশা আৰু 1 জানুৱাৰীৰ বাবে এইদৰে 18 টাকৈ নিয়ম দিয়া হৈছে এই নিয়মসমূহ যদি কোনোবাই ভংগ কৰে তেতিয়াহ'লে আৰক্ষীয়ে কঠোৰ ব্যৱস্থা গ্ৰহণ কৰিব গতিকে 31 ডিচেম্বৰৰ নিশা উদযাপন কৰিবলৈ যাওঁতে নতুন বছৰ উদযাপন কৰিবলৈ যাওঁতে এই নিয়ম মানি চলক আৰু বিপদৰ পৰা আপোনালোক বাচি থাকক